এটি বিশেষ পরিয়াল। এই পরিয়ালটির করুণ গাথা শুনিলে বুকু কপি উঠিব আপনার। বিশেষভাবে সক্ষম পরিয়ালটির আটাইকেইজন সদস্য। পরিয়ালটির একমাত্র উপার্জনকারীজন অন্ধ, এগৰাকী মানসিক বিকারগ্রস্ত, আন এগৰাকীয়ে নুশুনে কানেরে। অর্থাৎ পরিয়ালটির দুই ভাতৃক্রমে আবুল কাসেম, আব্দুল রেজাক আর তেওঁলোকৰ ভগ্নী বঞ্চিত এই ধুনিয়া পৃথিবীর রংবোৰৰ পৰা। তেওঁলোক সচাই দুর্ভগীয়া। লাহৰীঘাটৰ এই পরিয়ালটোৱে আজিলৈকে লাভ নকৰিলে কোনো সরকারি আসনির সুবিধা, লাভ নকৰিলে এটা সরকারি বাসগৃহ, অরুণোদয়ৰ ধন, শৌচাগাৰ, উজ্জ্বলা যোজনা, দিব্যাঙ্গ যোজনা, এখনো সরকারি আসনিয়ে চুব নোৱাৰিলে এই পরিয়ালটোক। প্রধানমন্ত্রী আবাস যোজনার তালিকাত নাম অন্তর্ভুক্ত হৈছিল যদিও ঘৰৰ নামত ইটা এচপৰাও নপৰিল তেওঁলোকৰ চোতালত। গৃহএটিৰ বাবে উপায়ুক্তৰ কাৰ্যালয়ত আবেদনও জনাইছিল যদিও বিমুখ হল তেওঁলোক। মৰিগাঁও জিলাৰ লাহৰীঘাট উন্নয়ন খণ্ডৰ অন্তৰ্গত ধুমকুৰা গাঁও পঞ্চায়তৰ এই পৰিয়ালটোক কেতিয়া চকু মেলি চাব ৰজা ঘৰিয়াই। অসহায় তেওঁলোক। মুখ্যমন্ত্রী মহোদয়, বিষয়টো এৰিলো আপোনালৈ। মানুহ বিলাক আছে, এইটো সব লৈ কিনে আমি মই চলি আছোঁ। আমাৰ ঘৰ চৰ নাই, একো নাপায়। আজিকালিতো আমি ঘৰ পোৱা নাই, মানুহ ধনী ধনী মানুহ ঘৰ পাই আছে, আমি ঘৰ পোৱা নাই। তো পঞ্চায়তে গ'লে আৰু কয় এইটো আপোনাৰ ঘৰটো ডিলেট হৈ গৈছে, এইটো ডুমকুৰা কাটনি। এইবিলাক পঞ্চায়তৰ কৰ্মচাৰীবিলাক সব কয় আছে, গেলে এইটো কয় ঘৰটো ডিলেট হৈ গৈছে। ইমানেই আমি জানো, আৰু আৰু একো নাজানো। লেট্ৰিন পোৱা নাই, ঘৰ পোৱা নাই, অৰুণ পোৱা নাই, একো পোৱা নাই। আমি অভিযোগ দিছিলে আপুনি, এইটো একো পোৱা নাই। আমি জাননী কাগজটো লিখি দিছে, এইটো বি পোৱা নাই, ঘৰো পোৱা নাই, এটা লেট্ৰিন পোৱা নাই, কল চল কি কি আছে এইবিলাক একো পোৱা নাই, গেছ চিলিণ্ডাৰ এইটোও পোৱা নাই, কিবা কিবি দে আঁচনি চৰকাৰে সেইটোও পোৱা নাই। আৰু অৰুণোদয় টকাটো মাহত পাই আছে, ভাল মানুহে পাই আছে, কিন্তু আমি আমাৰ গোটেই পৰিয়ালে এটাও পোৱা নাই এতিয়াও। বিকলাংগৰ পইচা আজি তিনি বছৰ হ'ল, আগত পাইছোঁ, এতিয়া তিনি বছৰ হ'ল এইটো টকাটো নপোৱা হ'ল। মাহত 3000 কৰি পাইছোঁ, সেইটো টকাটো নপোৱা হ'ল এতিয়া। আপুনি কেনেকৈ চলি আছে এতিয়া? খুজি ভাগি চলি আছে এতিয়া। আপোনাৰ পৰিয়ালত কেইজন বিকলাংগ মানুহ? পৰিয়ালত এতিয়া তিনিজনেই আছোঁ। আপুনি এই সন্দৰ্ভত যিটো ঘৰ, আপোনাৰ অৰুণোদয় আঁচনি, গেছ, এই সন্দৰ্ভত বা পঞ্চায়তৰ কাৰ্যালয়ত গৈছিল নেকি বা কোনো ধৰণৰ? গৈছিলোঁ, মৰিগাঁও গৈছোঁ, DC-ৰ ওচৰত গৈছোঁ। DC-য়ে কৈছে পাই যাব, এইটো কৈ পেলাই মোক পঠাইছে BDO অফিচত। BDO অফিচত গৈছোঁ, BDO অফিচে কৈছে এইটো আপোনাৰ ঘৰটো ডিলেট হৈ গ'ল, এতিয়াতো নপোৱা হ'ল, আপোনাৰ তকদিৰত নাই, এনেকুৱা কৈছে। ব্যুৰো ৰিপৰ্ট, টাইম 8।